সময় আহিব, সময় যাব, কিন্তু প্ৰকৃতিৰ এই ৰূপ চিৰদিন থাকিব। সুন্দৰ এক মনোৰম দৃশ্য, প্ৰকৃতিৰ নব্য ৰূপেই প্ৰকৃতিৰ নব্য যাত্ৰা। গৰুপাল দেখিলেই কৃষ্ণ কথা মনলৈ আহে, শাৰী শাৰীকৈ গৈছে গাই মতা। এয়াই প্ৰকৃতিৰ অনুপম শোভা, অনুপম সৃষ্টি। তাতে আকৌ সৌ নীল আকাশৰ তলত মেঘৰ বৰণে মোহিত কৰে। এয়াই প্ৰকৃতিৰ ৰূপ, এয়াই প্ৰকৃতিৰ দৃশ্য, সুন্দৰ এক মনোৰম দৃশ্য। এয়াই প্ৰকৃতিৰ নব্য ৰূপ, নব্য যাত্ৰা, কিন্তু প্ৰকৃতিৰ এই ৰূপ চিৰদিন থাকিব।